গরু খুঁটিত উচ্ছেদ চলিল। মাটিত অসমীয়াৰ অধিকাৰ। যদিও শিহৰণকাৰী দৃশ্যসমূহে সকলোৰে বুকুত চাবুকৰ দৰে কোবাইছে, তথাপি স্বাভাৱিকতে এয়া এক প্ৰশংসনীয় পদক্ষেপ। অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে চৰকাৰ কঠোৰ হোৱাৰ প্ৰয়োজন নিশ্চয়কৈ আছে, কাৰণ অসমৰ ভূমিত আছে থলুৱাৰ অধিকাৰ। গৰু খুঁটিৰ উচ্ছেদ আৰু সেই ভয়ংকৰ ঘটনাৰ পাছত স্বাভাৱিক হৈছে পৰিস্থিতি। চৰকাৰৰ তৰফৰ পৰাও দিয়া হৈছে আশ্বাস। শান্ত পৰিৱেশৰ মাজত আগবাঢ়িছে কৃষি প্ৰকল্পৰ কাম কাজ, নিৰীক্ষণ কৰিছে মন্ত্ৰী বিধায়কে। মুখ্যমন্ত্ৰীৰো আশ্বাস, প্ৰণালীবদ্ধভাৱে ভূমি আৰু বিভিন্ন সা সুবিধা প্ৰদান কৰা হ'ব উচ্ছেদিতসকলক। ইয়াৰ মাজতে পুনৰ আহিছে কলিয়াবৰৰ বান্দৰ ডুবিৰ উচ্ছেদ প্ৰসংগ। 2016 লক্ষ্যৰে কলিয়াবৰৰ বান্দৰ ডুবিত থকা 260 পৰিয়ালৰ বাসগৃহ ভাঙিলে প্ৰশাসনে। 2016 13 মে'ত গুৱাহাটী উচ্চ ন্যায়ালয়ে বান্দৰ ডুবিত উচ্ছেদ চলাবলৈ শুনানি দিছিল, সেইমতেই চলিছিল অভিযান। কলিয়াবৰ ৰাজহ চক্ৰই উচ্ছেদ কৰিছিল 297 একৰ ভূমিৰ উক্ত অঞ্চলটো। 7 ঘৰকৈ থলুৱা অসমীয়া মানুহো উচ্ছেদিত হৈছিল এই অভিযানত। অবৈধ নাগৰিক তথা বেদখলকাৰী আখ্যাৰে উচ্ছেদ কৰা হৈছিল পৰিয়ালসমূহক। নিয়মমতে যদি উচ্ছেদিত লোকসকল প্ৰকৃতাৰ্থত অবৈধ নাগৰিক, তেন্তে তেওঁলোকক চিনাক্ত কৰি আইনী প্ৰক্ৰিয়াৰে ডিটেনশ্যন কেম্পত ৰখাৰ নাইবা বিতাৰণৰ ব্যৱস্থা কৰিব লাগিছিল চৰকাৰে। কিন্তু আজি সম্পূৰ্ণ 5 বছৰে সেয়া হৈ নুঠিল। কলৈ গ'ল সেইসকল উচ্ছেদিত লোক? উচ্ছেদিত পৰিয়াল বৰ্তমান ক'ত? বৰ্তমান এতিয়া PW মানে এনেকৈ হাই ৰোডৰ কিনাৰতে মানে গাঁৱত পথাৰত ঘৰ বাৰী কৰি পেলাই আছোঁ আৰু। ইয়াতে ইয়াতে আছে মানে কিছুমান ধৰি লওক 40-50 ঘৰ মানে জখলাবন্ধা, আমাৰ এই জখলাবন্ধা চিকনি এইবিলাকত আছে, আৰু বাকী মানুহ আমাৰ কুঠৰী অঞ্চলতে আছে। হয়, উচ্ছেদিত লোকসকলে আজিও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আশে পাশে কাৰ্বি পাহাৰৰ দিশে ঘৰ সাজি বাস কৰি আছে। আনহাতে থলুৱা পৰিয়ালকেইটাৰ 2টা পৰিয়ালে পুনৰ কাৰ্বি পাহাৰৰ দিশে ঘৰ সজাৰ পৰিৱৰ্তে 5টাকৈ পৰিয়ালে সেই স্থান ত্যাগ কৰি বোকাখাট, তেজপুৰ, গুৱাহাটীলৈ উঠি গৈছে। উচ্ছেদিতৰ মাজৰ বহুতৰে আছে NRCৰ নথি, আছে ভোটাৰ তালিকাত নাম। এওঁলোকৰ আক্ষেপ, আমাৰ জন্ম ইয়াত, আই বোপাই মৃত্যু ইয়াত, চৰকাৰে আমাক বাংলাদেশী বুলি ঘোষণা কৰিব কেনেকৈ? অবৈধ বেদখল বুলিয়ে কৰিছিলে, বেদখলকাৰী বুলি বাংলাদেশী বুলি কৰিছিলে আমাৰ। কিন্তু বাংলাদেশী আমাৰ এই ঠাইত এঘৰো ওলাব পৰা নাই আজিলৈকে, আৰু ওলাব নোৱাৰো আৰু আজিলৈকে। কিয়, কাগজ পাতি সব আমাৰ ওলাই আছে, NRC ওলাই আছে, সব ওলাই আছে, ভোটাৰ তালিকাত নাম আছে আমাৰ, জন্ম আমাৰ ইয়াত, এই গাঁৱতে জন্ম আমাৰ, আই বোপাই ইয়াতে ঢুকাইছে আমাৰ। কিন্তু আমাক বাংলাদেশী বুলি কেনেকৈ চৰকাৰে হেৰি কৰিব? উল্লেখনীয় কথাটো হ'ল, উচ্ছেদৰ সময়ত চৰকাৰে আশ্বাস দিছিল সংস্থাপনৰ, চৰকাৰে প্ৰতিশ্ৰুতি দিছিল সহায় সহযোগিতাৰ। কিন্তু কথা আৰু কামৰ মাজত আকাশ পাতাল পাৰ্থক্য। আজিলৈ এওঁলোকে পোৱা নাই চৰকাৰৰ সঁহাৰি। ঢলপুৰৰ উচ্ছেদৰ পাছতে পুনৰ চৰ্চা হৈছে এনেবোৰ প্ৰসংগ। বিভিন্ন অভিযোগেৰে উচ্ছেদৰ পাছতো এইসকল লোকে উচ্ছেদ হোৱা ঠাইৰ পৰা 1.5 কিলোমিটাৰ নিলগত আকৌ বসতি স্থাপন কৰিছে। তেন্তে এই উচ্ছেদৰ অৰ্থইনো কি? উলুৰ লগত বগৰী পোৰাৰ দৰে বহু সময়ত ঘৰ দুৱাৰ এৰিবলগীয়া হৈছে থলুৱা লোকেও, সেইটো বিষয়েও গুৰুত্বপূৰ্ণ। চৰকাৰে উচ্ছেদ চলাব, কেইখোজমান গৈ উচ্ছেদিত আকৌ বসতি স্থাপন কৰিব, সেয়া জানো শুভ লক্ষণ। সেয়ে স্থানীয় থলুৱা লোকসকলৰ আহ্বান, চৰকাৰে এক পৰিকল্পিত নীতিৰে উচ্ছেদ চলাই থলুৱাৰ বাবে সুৰক্ষিত এখন অসম গঢ়াৰ লক্ষ্যৰে কাৰ্যপন্থা গ্ৰহণ কৰক, অন্যথা সকলো হৈ পৰিব ভেকু ভাওনা। কলিয়াবৰৰ পৰা ৰাজ হাজৰিকা, খাটাং খবৰ।